হাই গাইজ, মই জিমি আকৌ এবাৰ আপোনালোক সকলোকে প্ৰভাতী সুৰুজলৈ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে, মোৰো ভালেই। আজি মই যাবলৈ ওলাইছোঁ তেজপুৰলৈ। তেজপুৰৰ অগ্নিগড় পাৰ্ক আৰু চিত্ৰলেখা পাৰ্কলৈ যাম আৰু ভাবিলোঁ আপোনালোকক ভিডিঅ' আকাৰে সকলো দেখাম। ব'লক তেতিয়াহ'লে আজি অগ্নিগড় পাৰ্কলৈ যাওঁ আৰু তাতনো কি আছে, কিয় বিখ্যাত, আপোনালোকক সকলো দেখাওঁ। আপোনালোকক চাই নিশ্চয় ভাল লাগিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে, লাইক এটা নিশ্চয় কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকল মোৰ চেনেলৰ নতুন, তেওঁলোকে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকিব। তেতিয়াহ'লে ব'লক আপোনালোকক অগ্নিগড়ত লগ পাই আছোঁ। এয়া আজি আমি অগ্নিগড় পাৰ্কলৈ গৈ আছোঁ। এয়া পাইছোঁহি আৰু। ফ্ৰেণ্ডছ, এইখনেই হৈছে অগ্নিগড়লৈ যোৱা মূল দুৱাৰ। আমি এই দুৱাৰখনেদি অগ্নিগড়লৈ যাব লাগিব। চাওকচোন আপোনালোকে কি ধুনীয়া পৰিৱেশ! চাৰিওফালে এক মনোমোহা প্ৰাকৃতিক পৰিৱেশে বিৰাজ কৰিছে। সঁচাকৈয়ে তেজপুৰখন প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ নগৰী। আপোনালোকে সকলোৱে জানে যে এসময়ত ইয়াত বান নামৰ এজন প্ৰবল প্ৰতাপী ৰজাই ৰাজত্ব কৰিছিল। তেওঁৰে এগৰাকী অতিকে সুন্দৰী জীয়েক আছিল, নামটো হৈছে উষা। উষাৰ এগৰাকী নলে গলে লগা বান্ধৱী আছিল, নামটো হৈছে চিত্ৰলেখা। চিত্ৰলেখা চিত্ৰকলাত পাকৈত হোৱাৰ লগতে মায়াবিদ্যাও জানিছিল। এদিনাখন ৰাতি উষাই সপোনত এজন ৰাজকুমাৰক দেখা পালে আৰু সপোনৰ ৰাজকুমাৰজনৰ ৰূপত মুগ্ধ হৈ তেওঁক বিয়া কৰাবলৈ ব্যাকুল হৈ পৰিল। উষাই চিত্ৰলেখাক অনুৰোধ কৰাত চিত্ৰলেখাই উষাই সপোনত দেখা ৰাজকুমাৰজনৰ ছবি অংকন কৰিলে। ছবি চাই চিহ্নিত কৰিব পাৰিলে যে সেয়া আন কোনো নহয়, দ্বাৰকাধিপতি শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধহে। অনিৰুদ্ধক পাবলৈ উষাৰ ইমানেই ব্যাকুলতা বাঢ়িল যে চিত্ৰলেখাই উপায় নেপাই অনিৰুদ্ধক হৰলুকী মায়াৰে হৰণ কৰি লৈ আহিল আৰু দুয়োকে বান ৰজাই গম নোপোৱাকৈ গন্ধৰ্ব পথাৰে বিবাহ সম্পন্ন কৰিলে। এই কথা বান ৰজাৰ কাণত পৰাৰ লগে লগে বান ৰজাৰ নিৰ্দেশত অনিৰুদ্ধক বন্দী কৰি বন্দীশালত থলে। বান ৰজাই উষাক এই বিশাল গড়টো নিৰ্মাণ কৰি সখীসকলৰ লগত ৰাখিছিল। গড়টোৰ চাৰিওফালে জুই জ্বলাই ৰাখিছিল, সেয়েহে এই গড়টোৰ নাম অগ্নিগড় ৰখা হ'ল। ইফালে অনিৰুদ্ধক বন্দী কৰাৰ খবৰ পোৱা মাত্ৰকে দ্বাৰকাৰ শ্ৰীকৃষ্ণই অনিৰুদ্ধক মোকলাই নিবলৈ বান ৰজাৰ কাষ পালেহি। কিন্তু বান ৰজাই অনিৰুদ্ধক কোনোপধ্যেই মোকলাই দিবলৈ মান্তি নোহোৱাত বান ৰজা আৰু শ্ৰীকৃষ্ণৰ মাজত এক ভয়ানক তয়াময়াৰণ আৰম্ভ হ'ল। শ্ৰীকৃষ্ণৰ সন্মুখত বান ৰজাই তিষ্ঠিব নোৱাৰি তেওঁৰ আৰাধ্য দেৱতা মহাদেৱক স্মৰণ কৰিলে আৰু তেওঁক ৰক্ষা কৰিবলৈ প্ৰাৰ্থনা কৰিলে। মহাদেৱে তেওঁৰ ভক্তৰ আহ্বান তথা ভক্তৰ ৰক্ষাৰ হেতু শ্ৰীকৃষ্ণৰ সৈতে যুদ্ধ কৰিবলৈ প্ৰস্তুত হ'ল। দুয়োৰে মাজত এক ভয়ংকৰ যুদ্ধ আৰম্ভ হ'ল, যাৰ বাবে সমগ্ৰ বিশ্ব কম্পিত হৈ উঠিছিল। এই যুদ্ধখনকে হৰিহৰৰ যুদ্ধ বুলি কোৱা হয়। শেষত কোনেও পৰাজিত নোহোৱাত সৃষ্টি ৰক্ষাৰ হেতু শ্ৰীকৃষ্ণ আৰু মহাদেৱৰ আলোচনা মৰ্মে
যুদ্ধ সমাপ্ত করা হল। বান রজায়ও উষা আর অনিরুদ্ধর সম্পর্ক স্বীকার করে দুয়ে বিবাহ সম্পন্ন করলে। বন্ধুসকল, এয়াই আছিল উষা আর অনিরুদ্ধর সত্য এক প্রেম কাহিনী, যার সাক্ষীস্বরূপে এতিয়াও এই গড়টো আছে। কাহিনীটো ভাল লাগিলে নিশ্চয় এটা লাইক করিব। এতিয়া বলকচোন আগবাহি গৈ থাকো আৰু আপোনালোকক অগ্নিগড়ৰ চাৰিওফালৰ দৃশ্য দেখাওঁ। বহুত ডাঙৰ লাগিছে। আহি এতিয়া আমি ওপৰ সমান ঠাই পালোহি। এতিয়া এই ঘৰটোৰ ওপৰত উঠিম। ইয়াত উঠিলেই তেজপুৰ চিটিখন আৰু ব্ৰহ্মপুত্ৰখন গোটেইখন আপোনালোকক দেখাব পাৰিম। আপোনালোকে চাই থাকিব, হৈছে তেজপুৰ নগৰ। এয়া আপোনালোকক দেখাইছোঁ ওপৰৰ পৰা। ওপৰলৈ উঠি আহিব নোৱাৰিলে, ভয় লাগিলে বোলে। এইফালে সেয়া ওলাইছে ব্ৰহ্মপুত্ৰ, ৰিণিকি ৰিণিকি ওলাই আছে। সঁচাকৈ ওপৰলৈ উঠি আহিবলৈ হ'লে মানে অকণমান দিগদাৰেই। এয়া এতিয়া ৰখি আছে, দেখাই দিওঁ। ধুবরি ধুবরি রাখি তুমি কানে কানে কথা কলে তেজে তেজে। বহুত মানুহ আজি হৈছে ওপর। ওই বুকুরে মাজলৈ লাহে লাহে কই আহা মনলৈ, বুকুতে রামধিন রখা দিল খিড়কি খুলি সুবাহি শুনি কিতাপি লৈ লোৱা জীৱনলৈ নিমিষতে ৰৈ আহা ছায়া হৈ লাহে লাহে ধীৰে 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 কৈ এতিয়া আমি অগ্নিগড়ৰ পৰা ওলাবলৈ লৈছোঁ। আপোনালোকক আজি অগ্নিগড়খন যিমান দূৰ পাৰোঁ দেখালোঁ, আপোনালোকৰ নিশ্চয় ভাল লাগিল। যদি ভাল লাগিল লাইক এটা নিশ্চয় কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আজি ভিডিঅ' চোৱা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰোঁ বুলি ভাবিছোঁ। ইয়াৰ মোৰ পিছৰ ভিডিঅ'টো আপোনালোকে দেখিবলৈ পাব চিত্ৰলেখা উদ্যান। তালৈকে এতিয়া আমি যাম আৰু আপোনালোককো মোৰ পিছৰ ভিডিঅ'টো দেখাম। তেতিয়াহ'লে আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ' চোৱা সকলোকে আকৌ এবাৰ বহুত বহুত ধন্যবাদ জনাই আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ।